গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি ছেকেণ্ড ডে হয় হস্পিটেলত। মই এতিয়া শুই উঠিলোঁ, 5:30 বাজিছে। ব্ৰাছ চাছ কৰি ল'লোঁ, পূৰা ফ্ৰেছ হৈ ল'লোঁ। এতিয়া যাওঁ আই চি ইউ ফালে, যদি তাইৰ লগত কথা পাতিবলৈ দিয়ে শুনাম, অলপ চাম কি হৈছে, কেতিয়া আই চি ইউ ৰুমলৈ আহে সুধিম। পিছে বেছি সোনকাল হৈ আছে যেন লাগিছে, তথাপিও গৈ চাওঁচোন। বন্ধ আছে, খোলা নাই। পেচেণ্ট ভিজিটিঙৰ 11:01 বন্ধ হৈ আছে, গুচি আহিলোঁ। বৰষুণটো দেখি ভাল লাগি গ'ল, কেইকেইদিন ইমান গৰম পৰিলে নহয়, আজিৰ পৰা ঠাণ্ডা পৰিব আৰু। ক'ত ক'ত গৰম পৰিলে আকৌ এইকেইদিন, বৰষুণ দি দিছে। দাদা আহিব 8:00 বজাত, 5:30 বজাত সি আহিব, মই তেতিয়া ঘৰলৈ যাম। মাইনাকেইটা আজি আৰ্টৰ এক্সাম আছে, মানে ক্লাছৰে এক্সাম, খালি আজি আৰ্ট এণ্ড ক্ৰাফ্ট ছাবজেক্টটো আছে 9:00 পৰা। এনেই ক্লাছবিলাক সিহঁতে জইন কৰিব পাৰে, কিন্তু এনেকুৱা এক্সামৰ লিংকবিলাক আকৌ বেলেগকৈ দি দিয়ে, সিহঁতি এক্সামৰ লিংকটো জইন কৰিবলৈ নাজানে, টাইপ কৰিব লাগিব। তো সেইটো কাৰণে মই 9:00 পোৱাকৈ ঘৰলৈ যামগৈ। তাৰ আগতে তাকে জানি ল'ব বিচাৰিছিলোঁ, কেতিয়া কেবিনলৈ আনে, তেতিয়ালৈকে আহিব চাগে মানুহ। এতিয়া কিন্তু কোনো মানুহেই নাই বাহিৰত, ৰৈ থাকোঁ ভিতৰতে। মই ঘৰৰ পৰা আপেল লৈ আহিছোঁ, আপেল খাই লওঁ। চাহ খোৱা মানুহ হ'লে দিগদাৰ হ'লে তেন, আকৌ চাহৰ কাৰণে চিন্তা কৰিব লাগিলে তেন। মোৰ চাহটো ইমান ইম্পৰ্টেণ্ট নহয়, তো এইটো আপেল মই খাই লওঁ। বেবীটোতো একোৱে হোৱা নাই, কিন্তু মাকক আই চি ইউত ৰাখিছে কাৰণে বেবীক বেবী ৰুমত ৰাখিছে আৰু। কেবিনটোত থাকিলে হস্পিটেলৰ ভাৱটো নাহে, চফা লাগি থাকে। হস্পিটেল বুলি ক'লে এনেই লেতেৰা লেতেৰা লাগে কিবা। ভণ্টিৰ হাজবেণ্ড যে 14 আহিম গৈছিলে, আমি নালাগে নালাগে গ'লোঁ। বেচাটো বৰ বেয়া লাগিছে, মনটো থাকিব নোৱাৰিলে ন জন্ম সময়খিনি। আজি এতিয়া তাৰ 7:00 বজাত ফ্লাইট আছে, 2:00 বজাত পাবহি, দাদাই লৈ আহিবগৈ তাক। 7:30 হ'ল, আপোনাৰ পৰা গৈ চাওঁচোন তাইক লগ কৰিবলৈ দিয়ে নেকি, গৈ চাওঁ। এয়া মেডিকেল ৰোডৰ পৰা ওলাই আছোঁ, আৰু অলপ অলপ বৰষুণ, মানে গৰম, যিটো খুব প্ৰচণ্ড গৰম পৰিছিলে নহয়, গৰমটো মাৰি দিলে আৰু যোৱা ৰাতি বৰষুণ যাকে, আৰু এতিয়া অলপ অলপ বৰষুণ দি আছে টুপটুপকৈ। মই ঘৰৰ পৰা আহোঁগৈ, মাইনাকেইটা এক্সাম আছে, এক্সামটো জইন কৰাই দিওঁগৈ, তাৰপিছত জল্দি জল্দি গুচি আহিম। তাইক আই চি ইউত মই লগ কৰি থৈ আহিলোঁ 8:00 বজাত, আই চি ইউত লগ কৰিলোঁগৈ 8:00 বজাত। 10:00 বজাত ডক্টৰ আহিব, তাৰপাছত ডক্টৰে চাই মেলিহে ডিচাইড কৰিব কেবিনলৈ পঠিয়াই নে নপঠিয়ায়। নৰ্মেলি পঠিয়াই দিয়ে, কিন্তু ডক্টৰৰ চেকআপটো তাৰমানে এতিয়া আপোনাৰ আই চি ইউত হৈ ল'ব, তাৰপাছত আৰু তাইক যদি কেবিনলৈ পঠিয়ায়, সেই ডক্টৰ অহাৰ পাছতহে পঠিয়াব, মানে 10:00 বজাৰ পাছত। আৰু বেবী ঠিকেই আছে, বেবীৰ কাৰণে এতিয়া ৰাতিপুৱা কাপোৰ লৈ গ'ল সি, আৰু এতিয়া দাদা আহি গ'ল হস্পিটেলত, তো মই এতিয়া ওলাই আহিলোঁ ঘৰলৈ বুলি। ঠিক আছে, লগ পাই থাকিম, আজিৰ দিনটো দেখাই থাকিম হস্পিটেলৰ পৰা, এইকেইদিন ৰেগুলাৰে দি থাকিম বুলি ভাবিলোঁ, কিবা এটাতো আছে দেখাবলৈ, অকণমান নৰ্মেল দিনবিলাকতকৈ বেলেগ, সেইকাৰণে ব্লগ বনাই আছোঁ। নৰ্মেলি সদায় অফিচ অহা যোৱা, ঘৰত খোৱা, এনেকৈ ইমানটা বনাই থাকিবলৈ মনেই নাযায় দেখোন, কিন্তু আজি অকণমান নতুন মেম্বাৰ আহিছে যিহেতু ঘৰত, এক্সাইটমেণ্টতে ভিডিঅ' এইকেইদিন বনাই থাকিম, আপোনালোকক দেখাই থাকিম। আজি বেবী যদি কেবিনলৈ আনে, ধুনীয়াকৈ বেবীটোক দেখাই দিম। এতিয়া ঘৰ গৈ কামবিলাক কৰি লওঁগৈ জল্দি জল্দি। কথা এটা কোৱা মোক, এতিয়া যে বেবীটো আহিব, তোমালোকে কেনেকৈ ৱেলকাম কৰিম বুলি ভাবিছা, কিমান ভাল লাগিছে, কিনো আহা কোৱা। ভাল লাগিছে,
তেন্তে গ্রিটিং কার্ড রেডি কৰি ৰখে ৰাখিবা আ মা ঠিক আছে জুনটো স্কুলত বনাইছিল হেতে ধুনিয়াকে বনাব আৰু কিবা এটা হার্ট চার্ট দি পিনি আৰু ঠিক আছে মই রেডি হৈ গলো গা পা ধুই খাই মেলি এতিয়া যাও পানী চানি ভৰাই লৈছো বেগত রেডি কৰি লৈছো পুৰা গৈ থাকো সেইটোৱেতো গম নাপাওঁ এতিয়া কেবিনলে দিব চাগে উলিয়াই চাওঁচোন গেটখন বন্ধ কৰি দিবা হা যা মেৰিগল্ড বিস্কুট কিনি লৈছো কি খাবলৈ দিয়া নাজানো মই পালোহি আৰু এয়া কেবিনলৈ লৈ আহিলে পলি বাচ্চাটো এতিয়ালৈকে অনা নাই বাচ্চা কেতিয়া দিয়েহি জানো বাচ্চাটোহে ল'বলৈ মন গৈ আছে বাচ্চাটো লওঁ জানো ওচৰৰ ভালকৈ চাওঁ নিচিনা লাগি আছে ভালকৈ নেদেখিবি তেতিয়া মা মাইনাটো আহিলে ৰুমলৈ মাইনা ৰুমলৈ আহিলে মোক অকণমান ল'বলৈ মন গৈছে অকণমান চেষ্টা কৰোঁচোন ল'বলৈ অকণমানটো বহি লওঁ ই অকণমান ফুৰি ফুৰিলে মোৰ মতে মোৰ চকুটোকো মেলিব এইহে চক আমাৰ ল'ৰাটো অকণমানি এইমাত্ৰ হামিয়ালে নাৰ্ছজনীয়ে একদম ধুনীয়াকে ফুট চুটো দি দিছে মাইনাটো মাইনা নাম কি দিম আমি ভাবিয়ে পোৱা নাই এতিয়াহে লাগিছে সেইদিনাখনি দেখা বেবিটো এইটোৰ নিচিনা মই বোলো চেঞ্জে হৈ গ'ল নে নাম এটাই ভাবিব পৰা নাই ল'ৰাটোলে এতিয়াহে অকমান এটা এক্টিভিটি আহিব উঠা উঠা চকুটোতো মেলা কেঁচুৱাটোক মাকৰ গাখীৰ খোৱাবলৈ চেষ্টা কৰি মই একদম কঁকালে বিষাই গ'লগৈ হাউলি হাউলি সেই ওখ বিচনাখনত বিষাই গ'লগৈ আপোনাৰ কঁকাল এতিয়া নাৰ্ছক ফোন কৰি দিছোঁ অকণমান বোলো শিকাই দিয়ক কেনেকৈ খুৱাব লাগে সময় দিলেও মুখত সি নুচুপি টোপনিয়াই থাকে একদম চকুটো নেমেলি দুটো বিচাৰিছে নেকি পেকা কৰি দিলা মোক খাতি হৈছে এইকেইদিন মই হস্পিটেলত থাকি এয়া চুইগি খোৱাহে হৈছে আজি অৰ্ডাৰ দিছোঁ কালি খালোঁ কে এফ চি ৰাইচ পাম আজি খাইছোঁ পৰ্ক পোলাও নহয় ডিপ ফ্ৰাইড ৰাইচ খাই লওঁ মই ফ্ৰাইড ৰাইচ বাৰু ঠিকে আছে কেনেকুৱা নাজানো চামুচেই নিদিলে প্ৰথম কথা এইখন বনাই দিছোঁ মই চামুচ এনেকুৱানো কৰে নে বিক্ৰী নহয়নি তাহাঁতক বেবি আৰু মই হৈ আছোঁ এইটো আমাৰ বেবিটো এইটো নুঠেই শুয়ে থাকে পাপা কো লেকে আতে হে হাম হিন্দী ভাষীহে তুমি লেকে আতে হে হাম দে থাকা
बेबीर देतक आ गल दादा बो आ मैं इतना तक लगे बपेक पुतेक देख नतुन बपेके गाड़ी एकदम हस्पिटल मुखते एक हस्पिटल आमार चौकी डिंगी बजार पर मूला और मेन अपना कसु शुरे रलो तीन दिन दिनों आको आम मानुबिल जाल खुआ नियम थके नाचेरे माँ बा चिकेन जिये हम कसुर जालुक पे बनाय जाल दिया क्य कि सीजेरीन नीजेरीन हमें मैं अपना हेरी जालुक बेसि खा ना क्य कि नियम तो लगे कई तीन दिन है तो हेनेक अम नियम घर मानुबिल खाम तक टेस्टे कारण आज तो खाने दिये ना कल सीजेरीन से आज खाने दिया ना आज जास्ट केबिन आनी से और इतना अपना ओ आर एस एल खाने दी एन दुखन बस्कुट खाने दी थिनार बस्कुट मेरीगोल्ड बस्कुट तो दी और कईलैर सके क्या सलिड खा पार आज मानने सलिड खाने माना करस्ट लिकुईड खाने कैसे गरम अक मन गले खाने कैसे तार बार चाह नेखा इने अक गरम पानी खासे और इतना मैं ओ आर एस एल किम नेक्स्ट दुकानों तो ओ आर एस एल तो कनी लगे तार पास जल्दी जल्दी जाऊँ बपेक पुतेक लगे नतुन बपेक जाऊँ तं विश्वकर्मा पातीम भाई एबार मोर सब बंद हो गल लगे ना आमार इतना विश्वकर्मा पाती नारिम और इं मैं ओ आर एस एल कनी ललो ब्राउन ब्रेड एट कैसा मिलन नगर पा गलोह एफाले आगे आगे जा नुचुबा दू नुचुबा कतो नुचुबा नुचुआक गई थका बेबी बेबी को टच मत करना ठीक है अभी आ जा टेस्ट करेंगे बाद में बपेक और पुतेक मिलन घटी दे आम भायक मुखत निदिबा दे हाथ पारा मुखत निदिबा हाँ ये बहुत सॉफ्ट है दुख पा दे कदिले निकी सी चकुत पानी उल गम लगे अक कमे एक घमी गई देख ना कांदा ना जे भाई दादा कटा पापा तो बनमा पेट के अंदर भी ऐसे ही कर देते हैं ना ठीक है मुझे डर लग रहा है अभी इसको ज्यादा नहीं तो आराम से तो गाइस आज हॉस्पिटल सेकेंड दिन तो आम इते शेष करूँ देवतक बेबी और आम माइनाको तहतर भायक चाय लगे कि ऊसत लबले नपाले सीट एट मानने थी गल और आपत्ति और इतना मैं थकीम और तार हजबेडो थी दूटा थकीम कारण बेबीक रूम दी सम्भाल नारे मो थो कि इतक लो ना सीटे प्रब्लेम हम इतक इतना घर थोगे इतर देवतको इतिम्य पाले सके घर तो आज भिडिओ इन शेष करूँ कई थार्ड डे फ्रम हस्पिटल आको देखा अपना आज स्टे सेफ स्टे हेल्दी एंड बी पजिटिव तय भले आए बी आ